পাওয়ার্ড বাই হেমপুষ্পা সহযোগ করেছে কোলগেট ডেন্টিস্টের পরামর্শ দিয়া নাম্বার ওয়ান ব্র্যান্ড স্টার সিমেন্ট সলিড সেটিং আনমোল বাটার বেক এক্সট্রা মাখনেরে ভরা নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হে আর হকিন্স প্রেসার কুকারস খুলি দে তা হৃদয়ে গোটেই ঘৰখন ঘৰ কৰি তুলিম বুলি ভবাৰ প্ৰক্ৰিয়াটোৱেই ভুল কৰিলে। আচলতে সি সমস্যা কমাবলৈ গৈ সমস্যা বঢ়ালেহে। মোৰ চকুত গোটেই ঘটনাটো স্পষ্ট হৈ পৰিছে যেতিয়া মই আৰু সমস্যা বাঢ়িবলৈ দি নাথাকোঁ। সমস্যা কমিব, মাত্ৰ দুটা কামত ছাকচেছ হ'ব পাৰিলেই সমস্যা কমিব। প্ৰথম, বাবাক যিকোনো প্ৰকাৰে সুস্থ কৰি তোলা, আৰু দ্বিতীয়টো ডিভোৰ্চ। বাবাৰ জীৱনৰ পৰা অপৰূপাক অন্তৰাই পঠাবই লাগিব, একো অসুবিধা নহ'ব চাগে। যিহেতু এগ্ৰিমেণ্টখন আচল বস্তুটোৱেই যেতিয়া মোৰ হাতত, ইয়েছ, বাবাৰ জীৱনৰ পৰা অপৰূপাক আঁতৰাই পঠোৱাৰ একমাত্ৰ সহজ উপায়। ভাল দিন গৈছে দেই, ভাল দিন গৈছে, কি যে কৰা যায় নহয়। বিনয়, অ বিনয়, অ এইটো ইয়াতে আছ, ঐ সোনকাল নকৰ, কিয় কি কৰি আছ? মই কি কৰিম? অলৈ গৈছে বিচাৰ খচাৰ কৰি লৈ আনগৈ যা। বিচাৰিবলৈ কি আছে? অলৈ গৈছে গম পাইছোৱে দেখোন। কথা ক'লে খালি ওলটা কথা, সেইটো অলৈ গৈছে গম পালে নহ'ব নহয়, কি কামত গৈছে সেইটোও ভাবি চাব লাগিব। যি বুজিছো, ভনীয়েকৰ তালৈ গৈছে যদিও আলহী খাবলৈ যোৱা নাই। গম পাইছো, হা, গম পাইছো, যদি চুকত সোমাই থাকিব নালাগে, কিবা এটা অঘটন নহতে বিচাৰি লৈ আনগৈ যা। মই সিহঁতৰ ঘৰটো চিনি নাপাওঁ। কি, তই অপৰূপাৰ ঘৰটো চিনি নাপাও? এই আজিকালি সিহঁতি সেইটো ঘৰত নাথাকে, কি বিপদ। এটা কাম কৰ, তই মোৰ ফোনটো লৈ যা, অপৰূপাক ফোন কৰি সুধি ল'বি। বেলেঞ্চ আছেতো, ইয়াত ফোন কৰি সময় নষ্ট কৰি থাকিব নালাগে, বাটত গৈ থাকোঁতে কৰিবি যা। ঐ নেযাওঁ কিয় যা, এইটুকু মানে বৰ ঠেলি থাকিব লাগে দে। উফ প্ৰভু, আকৌ কিবা এটা গণ্ডগোল নালাগিলে হ'ল আৰু দে, বৰ বিপদ। অপৰূপাক আৰু জানি বুজি মই কষ্ট দি আছোঁ নেকি? সন্দেহ আছিল, হয়তো সন্দেহ কৰিবৰ কাৰণে মোৰ ওচৰত যুক্তিও আছিল, কিন্তু মানৱতাৰ খাতিৰত তোমাক মই ভিতৰলৈ সোমাব দিব পাৰোঁ, কিন্তু এটা চৰ্তত। কিন্তু জেঠাই, তাইৰ দোষটো কি? দোষ? অকল দোষেই নহয়, আমাৰ ঘৰখনৰ কাৰণে তাই অপমান কঢ়িয়াই আনিছে। অপমান? আরে কিহৰ অপমান? অচিনা অজানা মানুহৰ লগত তাই থাকি আহিছে, সেইজনী মানুহে ঘৰখনলৈ কি সুনাম কঢ়িয়াই আনিব পাৰে? মানৱতাৰ খাতিৰত মই এইখন ঘৰত থাকিবলৈ দিব পাৰো, যদিহে এইখন ঘৰত তাই বাহিৰা মানুহৰ দৰে থাকিবলৈ আপত্তি নকৰে। কিন্তু জেঠাই,
তেনেহলে কিয় মই এতিয়া তাইৰ ওচৰত ইজি হ'ব পৰা নাই? ভয় শংকা নে মোৰ সাহসৰ অভাৱ নে মোৰ দুৰ্বলতা? কথাবোৰ খুলি কৈ দিলে তাই মোক ঘীণ কৰিব, মোৰ পৰা আঁতৰি যাব বুলি মোৰ ভয় লাগে। অথচ মই অপৰূপাৰ কষ্টবোৰ চাই থাকিব পৰা নাই। অহ, কি কৰোঁ মই এতিয়া? বাবা, তোক কেইটামান কথা ক'ব লগা আছে। কি কথা? মই ভাবোঁ ইমানবোৰ কথা তই বুজি পাইছ যেতিয়া অন্য কথাবোৰো বুজি পাব পৰাকৈ তই বৰ্তমান সুস্থ। তই চাগৈ এটা কথা গম পাইছ, হৃদয়াই মানে তোৰ দেউতাৰে তই যিমান সা সম্পত্তিবোৰ দেখিছ সেই গোটেইবোৰ মোৰ নামত উইল কৰি থৈ গৈছে। হয়তো এটাই কথা, সি চাগৈ ভয় কৰিছিল তাৰ অবৰ্তমানত ইমানবোৰ সা সম্পত্তি বেলেগৰ হাতত পৰি এদিন সকলো শেষ হৈ যাব পাৰে। এতিয়া কথা হ'ল, মই ইচ্ছা নকৰিলে তহঁতি ইয়াৰ পৰা কুটা এডালো লৰচৰ কৰিব পৰা অৱস্থাত নাই। গতিকে তহঁতৰ যেতিয়া অধিকাৰ নাইয়েই, কঠোৰ হ'বলৈ বাধ্য নকৰিব। কথাখিনি মই খং বা ধমকি দি কোৱা নাই, সকলোৰে ভাল চিন্তা কৰিয়ে কৈছোঁ। বুজি যদি পোৱা নাই, ভালকৈ ভাবি চাবি, বুজি পাবি। ফোনটো ৰিচিভ নকৰিলে এতিয়া ক'ত বিচাৰি যাওঁ? মুঠতে বিপদৰ ওপৰত বিপদ। কি কৰোঁ? তুমি কিবা এটা কৰিবানে নে মই ওলাই যাওঁ? বিনয় বিচাৰি গৈছে বুলি কৈছে, নহ'লে এতিয়ালৈকে আহি পোৱা নাই কিয়? সি গৈ পোৱা নাই চাগে। চ' আল্টিমেটলি সি অপূৰ্ব বিচাৰি পোৱা নাই, সেইটোৱেইতো। বিচাৰি কিয় নাপাব? মই মোৰ ফোনটো দি পঠাইছো নহয়। তেনেহ'লে এতিয়ালৈ ফোন নাই কৰা কিয়? তয়ো বাৰু উশাহ নাইকিয়া ল'ৰা দেই, মই বোলো অলপমান পিছত ফোন কৰিম। তোৰ পৰা আৰু উপায় নাই, চব তোক খালি লাগ বুলিলেই লাগ। অঁ হেল্ল', বিনয়ে অপৰূপাক বিচাৰি গৈছে, সি পালে গৈ নে নাই তাকে খবৰ এটা কৰোঁ বুলি। অদৰকাৰীভাৱে ফোন কৰি থাকিবলৈ ফোনৰ কানেকশ্যন লোৱা নাই। বিল তুমি নিদিয়া নহয়, যোৱা যোৱা ইয়াৰ পৰা, নিজৰ কাম কৰাগৈ। মানে স্মৃতি হোক বা প্ৰীতমদাহঁতে হওক, চবৰ মূৰৰ গণ্ডগোল হৈছে। কি ক'লা? অঁ, কথাবোৰ আপুনি নিজে ভাবি চাওকচোন। তেওঁলোকে বৰমনদা, অঁ আপুনিও আছে? অঁ, মই আপোনালোকৰ ঘৰলৈ যাবলৈ আহিছোঁ। আপোনালোকৰ ঘৰটো ক'ত আছে কওকচোন? কিয়? বৌ আপোনালোকৰ ঘৰলৈ গৈছে বা আমাৰ ঘৰলৈ গৈছে? অঁ, ফোন কৰি আছোঁ, ফোনো ৰিচিভ কৰা নাই। বা আমাৰ ঘৰলৈ কিয় গৈছে? অলপ আগতে ভাইটি আমাৰ ঘৰলৈ আহিছিল, বৌৰ লগত ভিতৰত কি কথা পাতিলে নাজানো, অলপ পাছত বৌৰ লগত ওলাই গুচি গ'ল। এতিয়া ঘৰত আমাৰ সকলোৱে চিন্তা হৈছে নহয়, জেঠাই বৌক আনিবলৈ পঠিয়াইছে, মই আকৌ আপোনালোকৰ নতুন ঘৰটো চিনি নাপাওঁ নহয়। সমস্যা আৰম্ভ হৈ গ'ল।